হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেল নিউজ আজি আপোনালোকক এই ভিডিঅ'টিত সাধাৰণতে যিসকলে ইছানুদয় স্কলাৰশ্বিপ অ' বি চি স্কলাৰশ্বিপ এছ টি স্কলাৰশ্বিপ বা এছ চি স্কলাৰশ্বিপ এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো মই লৈ আহিছোঁ আৰু ইয়াত যিহেতু আপোনালোকে কেইটামান কথা সুধিছিল আৰু সেই কথাবিলাকৰ উত্তৰ সপক্ষে আপোনালোকক এই ভিডিঅ'টো মই আপোনালোকে ক'ব বিচাৰিছোঁ প্ৰথম আপোনালোকে সুধিছিল যে ইশানুদয় স্কলাৰশ্বিপ সাধাৰণতে যেতিয়া এপ্লাই কৰা হয় তাত যিখন ইনকম দৰকাৰ হয় বা ইনকম চাৰ্টিফিকেট দৰকাৰ হয় সেই ইনকম চাৰ্টিফিকেটত সেই ইনকমখন আচলতে কাৰ হ'ব চ' আপোনালোকৰ এই কথাষাৰ উত্তৰত মই এটাই কথা কওঁ আপোনালোকে যিহেতু জানে ইনকম যোনে কৰে তেওঁৰ ইনকম চাৰ্টিফিকেট দৰকাৰ হয় চ' আপোনালোকে যিহেতু ইনকম নকৰে ষ্টুডেণ্ট হয় গতিকে আপোনালোকৰ দেউতা বা মা যোনে আপোনালোকৰ ইনকম কৰে তেওঁৰে সাধাৰণতে ইনকম চাৰ্টিফিকেট লাগিব আৰু এই ক্ষেত্ৰত ইনকম চাৰ্টিফিকেটত যিটো ইনকম সেইটো দুই দুই দশমিক পঞ্চাছ লাখতকৈ বেছি হ'ব নালাগে আৰু সাধাৰণতে যদিহে তাতকৈ বেছি হয় তেতিয়াহ'লে আচলতে আপোনালোকে এই স্কলাৰশ্বিপটো পোৱাৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হ'ব পাৰে চ' সেইবাবে আপোনালোকে যিটো ইনকম আপোনালোকৰ হ'ব সেইটো টু পইণ্ট ফিফটি লাখতকৈ বেছি হ'ব নোৱাৰে বছৰেকত আৰু ইনকম চাৰ্টিফিকেটখন আচলতে আপোনালোকৰ দেউতা বা মাৰ হ'ব লাগে যি যিসকলে ইনকাম কৰে এতিয়া কথাটো হ'ল নেক্সট কিছুসকলে সুধিছিল যে অ' বি চি স্কলাৰশ্বিপ বা এছ টি এছ চি স্কলাৰশ্বিপৰ ক্ষেত্ৰত এই যে যিবিলাক স্কলাৰশ্বিপ আহিছে এছ টি অ এছ চি এছ চি আৰু অ' বি চি স্কলাৰশ্বিপৰ চ' ইয়াত নাইন টেন এইসকলে এপ্লাই কৰিব পাৰে নোৱাৰে চ' আপোনালোকক মই জনাওঁ যে এই স্কলাৰশ্বিপবিলাক এপ্লাই আপোনালোকে কৰিব পাৰে আৰু লগতে যিসকল ডিগ্ৰী আছে বা যিসকল হায়াৰ ছেকেণ্ডেৰী কৰিছে তেওঁলোকেও এপ্লাই কৰিব পাৰে কিছুসকলে এইটো সুধিছিল যে এবাৰ ফাৰ্ষ্ট ছেমত যেতিয়া তেওঁলোকে এপ্লাই কৰিছিল তেতিয়া সাধাৰণতে তেওঁলোকৰ সেই এপ্লাইটোত কৰিব নোৱাৰিলে কিবা কাৰণত ৰিজেক্ট হ'ল আৰু কিবা ডকুমেণ্টছৰ প্ৰব্লেমৰ কাৰণে আৰু এতিয়া সাধাৰণতে তেওঁলোকে সুধিছে যে যিহেতু এতিয়া থাৰ্ড চেমত আমি আছোঁ আৰু এনে ক্ষেত্ৰত থাৰ্ড চেমত থকাৰ পিছত সেইটোক এপ্লাই কৰিব পৰা যায় নে নাযায় চ' আপোনালোকক জনাওঁ যে আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকে যিহেতু আগতে এপ্লাই কৰিছিলে যদিও যিহেতু ৰিজেক্ট হ'ল ইতিমধ্যে চ' আপোনালোকে পুনৰ ফ্ৰেছ যিটো আচলতে স্কলাৰশ্বিপ তাত আপোনালোকে এপ্লাই কৰিব পাৰে আৰু এপ্লাই কৰিলে নিশ্চয় আপোনালোকে হেল্পফুল হ'ব আৰু মনত ৰাখিব আপোনালোকে যেতিয়া এপ্লাই কৰে ঈশ্বানুদয়ৰ ক্ষেত্ৰত মই বিশেষকৈ কৈছোঁ আপোনালোকৰ তাত পাৰ্চেণ্টেজ অলপ ভাল হ'ব লাগে গতিকে তাত আপোনালোকে তেতিয়াহে এপ্লাই কৰিব পাৰে আৰু অ' বি চি আৰু এছ টি এছ চি যিসকলৰ হয় তেওঁলোকেও আচলতে এপ্লাই কৰিব পাৰে আৰু যিহেতু তাত আপোনালোকে যেতিয়া এপ্লাই কৰিব এপ্লাই কৰাৰ ক্ষেত্ৰত যিখিনি ডকুমেণ্টছৰ প্ৰয়োজন সেইখিনি আপোনালোকে কিন্তু দিব লাগিব নেক্সট আপোনালোকৰ এটা প্ৰশ্ন আছিল যে এপ্লাই কৰাৰ ক্ষেত্ৰত যিটো অ' টি আৰ নাম্বাৰ বা যিটো আচলতে আপোনালোকৰ ইয়াত অনলাইন যেতিয়া কৰিব আপোনালোকে অনলাইন কৰোঁতে যিবিলাক প্ৰচেছ সেই প্ৰচেছখিনি আপোনালোকে সুধিছিল চ' আপোনালোকক মই এটা উপদেশ দিম আপোনালোকে এটা কাম কৰিব আপোনালোকৰ যদিহে নিজে এপ্লাই কৰিব নোৱাৰে আপোনালোকে যাবগৈ এটা কম্পিউটাৰ চেণ্টাৰত আৰু কম্পিউটাৰ চেণ্টাৰত গৈ কিনে ক'ব যে এইটো এপ্লাই কৰিব লাগে আপোনালোকৰ নিশ্চয় তেওঁলোকে হেল্প কৰিব আৰু তাত গ'লে আপোনালোকক আপোনালোকে এপ্লাই কৰাৰ যিখিনি মেথডছ বা যিখিনি আপোনালোকৰ বস্তু সকলোবিলাক তেওঁলোকে কৈ দিব চ' আপোনালোকে তাতো গৈ কিনে কৰিব পাৰে নিজেও কৰিব পাৰে তাত কোনো ধৰণৰ অসুবিধা নাই যদিহে আপোনালোকে সম্পূৰ্ণ প্ৰচেছখিনি জানে আৰু যদি নাজানেও তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ মাধ্যমেদি আপোনালোকক ইতিমধ্যেই বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন মই দি থাকোঁ ছ' ইয়াত আপোনালোকৰ কেনেকৈ এপ্লাই কৰিব তাৰ ওপৰতো আপডেট দিয়া আছে আপোনালোকে তাতে চাই ল'ব তাত চালেও আপোনালোকে নিশ্চয় গম পাই যাব বা কৰিবলৈ পাৰিব ইয়াৰ পিছত কিছুসকলৰ এটা আৰু প্ৰব্লেম আছিল যে আধাৰ কাৰ্ড সাধাৰণতে বেংকৰ লগত লিংক হৈ আছেনে নাই তাক তেওঁলোকে নাজানে চ' সেই বস্তুটো জানিবৰ কাৰণে আপোনালোকে ইয়াতে এটা অপশ্যন আছে আধাৰ কাৰ্ডৰ যিটো অফিচিয়েল পৰ্টেল তাত যাব আৰু তাত গৈ আপোনালোকে চালে হ'ব তাত আপোনালোকে গম পাই যাব লিংক হৈ আছেনে নাই তাত অপশ্যন এটা আছে আপোনালোকে সেই অপশ্যনটোত ক্লিক কৰিলে গম পাই যাব তাৰ বিষয়ে ইতিমধ্যে মই ভিডিঅ' বনাই থৈছোঁ আপোনালোকে হয়তো চোৱা নাই চাই ল'ব আপোনালোকৰ যিবিলাক প্ৰশ্ন সেই প্ৰশ্ন যিবিলাক আছে সেইবিলাক আচাৰতে আঁতৰি যাব নেক্সট আপোনালোকে সুধিছিল স্কলাৰশ্বিপৰ যিটো আবেদন সেই স্কলাৰশ্বিপৰ আবেদনটো আচলতে এন এছ পি প'ৰ্টেলত কেনেকৈ কৰিব লাগে চ' এইটো প্ৰশ্নৰ উত্তৰো মই আপোনালোকক ইতিমধ্যেই দিয়ে থৈছোঁ বা বিভিন্ন বাৰ আপোনালোকক মই উল্লেখ কৰিছোঁ বিভিন্ন বাৰত আপোনালোকক সকলো কথা কৈছোঁ কেনেকৈ এপ্লাই কৰিব কি হ'ব চ' আপোনালোকে তাতে চাই ল'ব ভিডিঅ'বিলাক নিশ্চয় আপোনালোকে হেল্পফুল হ'ব ইউটিউবত আছে মোৰ ভিডিঅ' ইতিমধ্যেই বা চেনেলটো আপোনালোকে গৈ চাব পাৰে আৰু নেক্সট আপোনালোকৰ কিবা যদি অসুবিধা থাকে আপোনালোকে কমেণ্ট কৰিব মই আপোনালোকক হেল্প কৰিবলৈ সম্পূৰ্ণ চেষ্টা কৰিম চ' আজিলৈ আপোনালোকে এইখিনি কথা এই ভিডিঅ'টোৰ পৰা মই বিদা মাংগিব বিচাৰিছোঁ কিন্তু তাৰ আগতে আৰু এটা কথা কৈ দিওঁ কিছুসকলে এনেকৈ কমেণ্ট দিছে যে ইচানুদ স্কলাৰশ্বিপ আচলতে এপ্লাই হৈছে জানো আপোনালোকক মই জনাই থওঁ আপোনালোকক মই সম্পূৰ্ণ নটিফিকেশ্যনখন দেখুৱালোঁ লাষ্ট ডেট কেতিয়া সেইখিনি দেখালোঁ চ' আপোনালোকৰ ঈচানুদ স্কলাৰশ্বিপ ইতিমধ্যে এপ্লাই হৈ আছে আৰু আপোনালোকে গৈ এপ্লাই কৰক নিশ্চয় আপোনালোকে উপকৃত হ'ব আৰু কেতিয়া লাষ্ট ডে'ট আছে কি আছে সকলো কথা যিহেতু মই জনাই থৈছোঁ আপোনালোকে তাতে চাই ল'ব ছ' আজিলৈ মানে